Hi guys. তো আজি আমি ডিসকাস কৰিম পারমিটিভিটিৰ ওপৰত। তো এটো বহুত ইম্পৰ্টেন্ট একচুয়ালি বহুত কনফিউজন লাগে যে permittivity in free space or permittivity in any other medium other than free space. তো তাৰ ওপৰত আজি আমি briefly discuss কৰিম। তো প্ৰথমতে তোমালোকে গম পোৱা যে this is a Coulomb's law between two charged particles. If they are separated by distance r, then this is the total force. F equal to 1 by 4 pi epsilon naught q1 q2 divided by r square. তো ইয়াত তোমাৰ এইটো যেটো টার্ম epsilon naught, so Coulomb's law কাৰ ওপৰত ডিপেন্ড কৰে, মেইনলি চাৰ্জ দুটাৰ ওপৰত ডিপেন্ড কৰে, হেতৰ ডিসটেন্স ওপৰত ডিপেন্ড কৰে, আৰু এই যেটো কোয়ান্টিটি এৰ ওপৰত ডিপেন্ড কৰে। মানে এইটো যেটো এক্সপ্ৰেশন হেটো তোমাৰ অনলি এপ্লিকেবল ইন ফ্ৰী স্পেস। দ্য ফ্ৰী স্পেসত তোমাৰ এইটো এপ্লিকেবল হয়। আৰু epsilon naught মানে হল absolute permittivity in free space, যত মানে ভেকামত আৰু ফ্ৰী স্পেসত তোমাৰ এইটো পারমিটিভিটি হয়। আৰু ইয়াৰ যেটো তোমাৰ ভ্যালু 8.85 × 10⁻12, ঠিক আছে। আৰু ইয়াৰ যদি SI ইউনিট হেটো তুমি ইজিলি ক্যালকুলেট কৰিব পাৰা, কাৰণ ইয়াৰ পৰা তুমি চাব পাৰা epsilon naught মানে কিমান হ'ব। epsilon naught মানে হল তোমাৰ 1 by 4 pi f q1 q2 by r square. so ইয়াৰ ইউনিট তোমাৰ কুলম, so কুলম স্কয়াৰ, দুটা চাৰ্জ আছে, আৰু r মানে ডিসটেন্স, so মিটাৰ স্কয়াৰ, আৰু f মানে নিউটন, so কুলম স্কয়াৰ বাই নিউটন মিটাৰ স্কয়াৰ। এতিয়া এই ভ্যালুটো যদি আমি ইয়াত বহাই দিম, যদি ইয়াৰ যেটো ফাইনাল ভ্যালু আমি অলৰেডি গম পাওঁ, ইয়াৰ ফাইনাল ভ্যালু কিমান আছিল 1 by 4 pi epsilon naught equal to 9 × 10⁻9. okay, 9 × 10⁻9. তো ইয়াৰ যেটো ইউনিট হ'ব 4 pi কুলম স্কয়াৰ, ঠিক আছে। সো এতিয়া এটো হল SI ইউনিট। এতিয়া আমি ইয়াৰ ডাইমেনশন ক্যালকুলেট কৰিম। সো ডাইমেনশনটো বহুত ইম্পৰ্টেন্ট। তো ডাইমেনশন ক্যালকুলেট কৰিবলৈ কি কৰিব লাগিব, এটো ইকুৱেশ্যন নম্বৰ যেটো a আছে তাত পৰা epsilon naught যেটো আছে হেটো এনেকৈ লিখিব পাৰি 1 by 4 pi f q1 q2 by r square. তো ইয়াৰ ডাইমেনশন তুমি ইজি পাবে। চাৰ্জ আৰু কাৰেন্টৰ মাজত এটা ৰিলেশন আছে। তো চাৰ্জ ইকুৱেল টু কাৰেন্ট ইনটু টাইম, ঠিক আছে, কাৰেন্ট ইনটু টাইম। সো কাৰেন্টৰ ডাইমেনশনটো সদায় হয় ক্যাপিটেল A আৰু টাইমৰ ক্যাপিটেল T, হেটো আমি জানো ক্যাপিটেল T। তো ইয়াত তোমাৰ এটা চাৰ্জ দুটা চাৰ্জ আছে। সো এইটো চাৰ্জৰ ডাইমেনশন হ'ব a * t, কাৰেন্ট ইনটু টাইম। তো ইয়াৰো হ'ব a * t, আৰু ইয়াত তলত আছে কি পাইৰ কোনো ডাইমেনশন নাথাকে, ডাইমেনশনলেস। তো f ৰ ফোৰ্সৰ ডাইমেনশন কিমান m l t to the -2, আৰু r স্কয়াৰ, r মানে ডিসটেন্স, সো অবভিয়াসলি ইয়াৰ ডাইমেনশন l হ'ব, তো r স্কয়াৰ l স্কয়াৰ। সো একটু সিম্পলিফাই কৰা, দেন ফাইনালি তুমি এইটো ভ্যালু পাবা, এই ভ্যালুটো পাবা। সো দিস ইজ দ্য ডাইমেনশন অফ permittivity in free space, ঠিক আছে। তো এইটো তাৰ ডাইমেনশন। তো ডাইমেনশন এনেদৰে ক্যালকুলেট কৰিব পাৰা। তো এতিয়া আমি নেক্সট যেটো টপিক হেতু যাম, রিলেটিভ পারমিটিভিটি অর ডাইলেক্ট্রিক কনস্ট্যান্ট। তো সেম নাম, রিলেটিভ পারমিটিভিটি ডাইলেক্ট্রিক কনস্ট্যান্ট। তো এইটো কি হয় মেইনলি, ঠিক আছে। এতিয়া আমি যেটো শিকিলো যে এবসলিউট পারমিটিভিটি ইন ফ্রি স্পেস, তো এতিয়া আমি চাম রিলেটিভ পারমিটিভিটি আৰু ডাইলেক্ট্রিক কনস্ট্যান্ট কি হয়। সো এইটো বহুত ইম্পৰ্টেন্ট টার্ম, ইয়াৰ কনসেপ্টটো খুব ক্লিয়ার হ'ব লাগে। তো ফার্স্ট অফ অল we have to consider two charged particles and they are separated by distance r. Now if you want to write the Coulomb's law, that is the force between the two charges in any medium other than free space, free space or বাহিৰে যদি বেলেগ এটা মিডিয়ামত তুমি থাকে, তেতিয়া তাৰ ফোর্সটো কেনেকৈ লিখিবা 1 by 4 pi epsilon। ইয়াত তুমি দেখাব বিচাৰা, ইয়াত মই epsilon not লিখা নাই, epsilon লিখিছো q1 q2 by r square, ঠিক আছে। এইটো মানে ফ্ৰী স্পেসত নহয়, এইটো বেলেগ এটা মিডিয়ামত, সেইকাৰণে মই epsilon not লিখিছো, সৰি অনলি epsilon লিখিছো। আৰু ইয়াক তোমাৰ কোৱা হয় absolute permittivity in medium, ঠিক আছে। তো বেলেগ এটা মিডিয়ামত ইয়াৰ absolute permittivity বুলি কোৱা হয়। নাও যদি তুমি সেম চাৰ্জ দুটা তুমি ফ্ৰী স্পেসত ৰাখা, তেতিয়া তাৰ ফোর্সটো কিমান হ'ব, যেটো আমি অলৰেডি ডিসকাস কৰি আছো ইমান দিন। তো 1 by 4 pi epsilon naught q1 q2 by r square। তো ইয়াত মই epsilon naught লিখিছো বিকজ এইটো কিহত আছে, ফ্ৰী স্পেসত আছে। তো ফ্ৰী স্পেসত ইয়াৰ epsilon naught হয়, আৰু বেলেগ মিডিয়ামত epsilon হয়। তো মিডিয়াম যেটা বেলেগ বেলেগ হ'ব, ইয়াৰ absolute যেটো পারমিটিভিটি তাৰ ভ্যালু বেলেগ বেলেগ হ'ব, ঠিক আছে। তো এতিয়া this is fm, that is the force between two charges in any medium, and f naught denotes the force between two charges in free space. তো free space এইটো, ঠিক আছে। now equation 2 by equation 1 কি হ'ব তুমি চোৱা। তো
এইটো চাব পাৰা যে ইকুৱেশ্যন 2/1 কৰিলে F0 by Fm আমি কি পাম epsilon by epsilon naught because force is inversely proportional to epsilon naught আছিলে ঠিক আছে তো পাৰমিটিভিটি ইনভাৰ্সলি প্ৰপোৰ্শনাল আছিলে সেইবাবে F0 by Fm কিমান হ'ব epsilon naught তুমি তাত এক্সপ্ৰেছনটো চাব পাৰা বাকিবোৰ টাৰ্মছ কেনসেল যাব তো এই যেটো epsilon by epsilon naught ইয়াৰ যেটো ৰেশিও বা এইটো যেটো ৰেশিও ইয়াক তোমাৰ কি বুলি কোৱা হয় epsilon r or k তো এই epsilon r টো হৈছে তোমাৰ কি ৰিলেটিভ পাৰমিটিভিটি ঠিক আছে এই epsilon r টো হ'ল ৰিলেটিভ পাৰমিটিভিটি আৰু নহলে এক ডাইলেক্ট্ৰিক কনস্ট্যান্ট বুলি কোৱা হয় ঠিক আছে তো ডাইলেক্ট্ৰিক কনস্ট্যান্ট বুলিও ইয়াক কোৱা হয় এতিয়া সো epsilon r যদি তোমাক কোনোবা ডেফিনেশন কৰে তো কেনেকৈ তুমি ডেফিনেশনটো দিবা সো epsilon r কেনেকৈ লিখিব পাৰি epsilon by epsilon naught or epsilon r equal to f0 by fm তো যিকোনো এটা আমি রিলেশন লব পাৰো epsilon r equal to epsilon by epsilon naught or f0 by fm ঠিক আছে সো ইয়াৰ পৰা তুমি ক'ব পাৰা যে epsilon মানে কি epsilon r into epsilon naught তো এইটো হ'ল তোমাৰ ৰিলেটিভ পাৰমিটিভিটি আৰু epsilon naught হৈছে তোমাৰ কি পাৰমিটিভিটি ইন ফ্ৰী স্পেস আৰু এইটো এবসলিউট পাৰমিটিভিটি ইন এনি মিডিয়াম তো এটা কথা তুমি ইয়াৰ পৰা ক'ব পাৰি ইয়াৰ যেটো ডেফিনেশনটো তুমি কেনেকৈ দিবা এতিয়া তো ডেফিনেশনটো দিবলৈ এইটো যদি আমি ৰিলেশন ইউজ কৰো তো ডেফিনেশনটো ক'ব পাৰো যে ডাইলেক্ট্ৰিক কনস্ট্যান্ট অফ এ মিডিয়াম is the ratio of absolute electrical permittivity of the medium to the absolute electric permittivity of free space. So, absolute permittivity in any medium aro absolute permittivity in free space tar jeto ratio take tumi ki boli kobo pari relative permittivity. Aru nohole tomar etu eta relation dibo pari ya tumi sabo pare je ki eitu pora hise force between two charged particles in free space. And this is the force between two charged particles in any medium. This ratio is also called the relative permittivity of the medium. ঠিক আছে তো এইটো তোমাৰ এটা ডেফিনেশন হ'ব পাৰে নহলে এইটো এটা ডেফিনেশন হ'ব পাৰে তো ফাইনালি আমি কি পালো যে যেটো এবসলিউট পাৰমিটিভিটি epsilon equal to epsilon r into epsilon naught তো এতিয়া তুমি এটা কথা কওঁতে হোৱা যেতিয়া আমি ফ্ৰী স্পেস লওঁ তেতিয়া আমাৰ কি হৈ যায় epsilon equal to epsilon naught হৈ যায় ঠিক আছে কাৰণ ফ্ৰী স্পেস যেতিয়া লিখো তেতিয়া আমাৰ ফোর্সৰ যেটো ফর্মুলা যদি এইটো থাকে r স্কয়ার তো এইটো বেলেগ এটা মিডিয়ামত যদি এইটো ফ্ৰী স্পেসত লিখো কি হৈ যায় 4 পাই এই epsilon তো কি হৈ যায় epsilon naught হৈ যায় তাৰপৰা তুমি কি ক'ব পাৰা যে ফ্ৰী স্পেসত ৰিলেটিভ পাৰমিটিভিটি যেটো ৰিলেটিভ পাৰমিটিভিটি তাৰ ভ্যালু কিমান obviously ইয়াৰ ভ্যালু 1 হ'ব ইন ফ্ৰী স্পেস ঠিক আছে 1 ইন ফ্ৰী স্পেস সো এইটোৱে তোমাৰ না কনসেপ্ট আছে যে ৰিলেটিভ পাৰমিটিভিটি মানে কি হয় ঠিক আছে সো দিস ইজ দ্য ৰিলেশন বিটুইন এবসলিউট পাৰমিটিভিটি ইন এনি মিডিয়াম এন্ড দ্য ৰিলেটিভ পাৰমিটিভিটি ইন এনি মিডিয়াম ঠিক আছে তো নাও আমি এতিয়া এটা বেলেগ এটা টার্ম চাব লাগিব সেইটো হৈছে তোমাৰ যেটো আমাৰ মানে কুলম্বৰ ডেফিনেশন হেতু দিব লাগিব তো প্ৰথম ফ্ৰী স্পেসত আমি জানো the f equal to 1 by 4 pi epsilon naught q1 q2 by r square ঠিক আছে তো এতিয়া 1 কুলম্বৰ আমি ডেফিনেশন দিব লাগে তো 1 কুলম্বৰ ডেফিনেশনটো আমি এই ৰিলেশনটো পৰা দিব লাগিব সো এটা আমি কেনেকৈ দিম এতিয়া 1 কুলম্বৰ যে ডেফিনেশন তো প্ৰথমতে আমি কি কৰিম সাপোজ q1 equal to q2 equal to কিমান 1 কুলম্ব 1 বহাই দিয়া r equal to 1 meter then f equal to কিমান হ'ব আমাৰ যদি 1 হৈ যায় f equal to 1 by 4 pi epsilon not only a term to থাকিব because q1 equal to q2 equal to 1 coulomb and r equal to 1 meter তো যেতিয়া যেটো পালো f equal to 1 by 4 pi epsilon not তো ইয়াৰ ভ্যালু তো কিমান 9 into 10 to the 9 so f for in terms of f for লিখিম so obviously ইয়াৰ ইউনিট কিমান হ'ব নিউটন হ'ব তো 1 coulombৰ q1 মানে 1 q2 মানে 1 so 1 coulombৰ ডেফিনেশনটো কেনেকৈ দিম যেতিয়া আমি দুটা চাৰ্জ লৈছিলো এটা চাৰ্জ 1 কুলম হ'ব আৰু তাৰ যেটো চাৰ্জ লৈছো হেতু কি হ'ব লাগিব ইকুৱেল আৰু তাৰ ম্যাগনিটিউড কি হ'ব লাগিব সেম
যদি 1 মিটাৰ ডিষ্টেন্সত ৰখা হয় হি যিমান ৰিপালচিভ ফ'ৰ্চ মানে সি যদি 9 × 10⁹ ৰিপালচিভ ফ'ৰ্চ ফিল কৰে তাক তোমাৰ কি বুলি কোৱা হ'ব 1 কুলম চাৰ্জ বুলি কোৱা হ'ব তো চোৱা ইয়াৰ ডেফিনেশ্যন দিয়া আছে 1 কুলম ইজ দ্যাট মাছ চাৰ্জ হুইচ ৱেন প্লেচ ইন এ ভেকাম দিছ টাৰ্ম ইজ ভেৰি ইম্পৰ্টেণ্ট তাৰ ভেকামত হ'ব লাগিব সদায় কাৰণ ইয়াত আমি এপচাইলৰ নট লৈছোঁ তো সেইকাৰণে এই টাৰ্মটো খুব লিখিব লাগিব ইন এনি মিডিয়াম বুলি লিখিলে নহ'ব ইন ভেকাম এট এ ডিষ্টেঞ্চ of 1 meter from an equal and similar size ঠিক হল নহয় says would repel it with a free force of 9 × 10⁹ Newton ঠিক আছে তাৰ মানে যেতিয়া তোমাৰ এটা চাৰ্জ ল'বা আৰু যেটো বেলেগ চাৰ্জ ল'বা তাৰো সদায় একে ম্যাগনিটিউড হ'ব লাগিব আৰু সেপাৰেট বাই ডিসটেন্স কিমান হ'ব লাগিব 1 মিটাৰ তেতিয়া যদি সি 9 × 10⁹ নিউটন ফোর্স ফিল কৰে বা ৰিপেল কৰে তেতিয়া সেই চাৰ্জটো কি বুলি কয় 1 কুলম বুলি কোৱা হ'ব ঠিক আছে দিস ইজ দ্য ডেফিনেশ্যন অফ 1 কুলম ইউজিং দ্য কুলম্বস ল ওকে তো আজি এইখিনি আছিলে থ্যাংক ইউ